ঘোষণা অনুসৰি আজি নিযুক্তি দিয়া হ'ব 1000 নার্সক লগতে 200 আইচিইউ টেকনিশিয়ানকো দিয়া হ'ব নিযুক্তি কৰোনা আক্ৰান্তৰ সংখ্যা বৃদ্ধিৰ পৰিপ্ৰেক্ষিতত এই নিযুক্তি স্বাস্থ্য বিভাগৰ নিযুক্তি পোৱাসকলক প্ৰশিক্ষণ দি অক্টোবৰৰ পৰা বিভিন্ন স্থানলৈ পঠাব ৰাজ্যৰ স্বাস্থ্য বিভাগে পুনৰবাৰ জনাইছো যে আজি 1000 নার্সক নিযুক্তি দিয়া হ'ব লগতে 200 আইচিইউ টেকনিশিয়ানকো দিয়া হ'ব নিযুক্তি কৰোনা আক্ৰান্তৰ সংখ্যা বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত এই নিযুক্তি প্ৰক্ৰিয়া অব্যাহত ৰাখিব স্বাস্থ্য বিভাগে লগতে নিযুক্তি পোৱাসকলক প্ৰশিক্ষণ প্ৰদান কৰি অক্টোবৰৰ পৰা বিভিন্ন স্থানলৈ পঠাব স্বাস্থ্য বিভাগে